আইরমলাও আজি হেনো ইংরাজি অক্টোবর মাহর 30 তারিখ আজি মই উপবাসে থাকিম মোর কারণে একো নবনাবা আজির দিনটোতে মোর পনাকুনক মোর বুকুর মাজর পড়া কাঢ়ি লৈ গৈছিল আই সি বজাৰলৈ গৈ আৰু ঘূৰি নাহিলে আজিৰ দিনটোতে মোৰ দৰে বহু মাতৃৰ বুক সুদা কৰি বহু পত্নীৰ হিৰৰ হেন্দুল মুচি বহু শিশুক পিতৃহাৰা মাতৃহাৰা আৰু অনাথ কৰি পেলাইছিলোঁ আই আজি এই অভিশপ্ত দিনটোতে কিমানৰ যে আত্মীয়ৰ আৰ্তনাদ বুকুখন বৰকৈ বিষাইছে অ আই সেইদিনা এন্ধাৰৰ জয় আৰু পোহৰৰ পৰাজয় হৈছিল সকলোফালে কেৱল অন্ধকাৰ দেখিছিলোঁ কেৱল অন্ধকাৰ